লাগিব যথেষ্ট কষ্ট কৰিছে, সচিব আছে, মই আটাইকে ধন্যবাদ জনাইছোঁ আজি পবিত্ৰ দিনটো। আৰু লগতে আমি গছ থাকিলেহে মানুহ থাকিব, আৰু আমি তাকে অনুকৰণ কৰিছোঁ। আৰু প্ৰতি ঘৰৰ মানুহক হিতাধিকাৰীক একোটাকৈ অৰ্জুন পুলি, বিভিন্ন ধৰণৰ অৰ্জুন পুলি, জলফাই, আজাৰ, বিভিন্ন গছৰ আমি পুলি ধৰিছোঁ এটা এটাকৈ। আৰু বেনিফিচাৰীক আমি আমাৰ তৰফৰ পৰা একোখনকৈ ফুলাম গামোচাৰে বহাগৰ আগমন ঘটিছে আদৰণি জনাইছোঁ। আৰু তেখেতসকলক আমি উৎসাহিত কৰিছোঁ যাতে গছপুলিটো আৰু ঘৰখন খুব সুন্দৰভাৱে চাফ চিকুণ কৰি ৰাখে। প্ৰায় মই ধন্যবাদ দিছোঁ যিসকল গৃহহীন, যিসকলৰ আৰ্থিকভাৱে দুৰ্বল, নিকিন নিহহা এই লোকসকলক তেখেতসকলে আজি চৰকাৰৰ দ্বাৰা 130,000 টকাৰে তেওঁলোকক ঘৰটো খুব সুন্দৰভাৱে নিৰ্মাণ কৰি দিয়া যিখিনি অৰিহণা পাইছে, যোগাইছে, তাৰ কাৰণে আমি ধন্যবাদ দিছোঁ। আৰু আমি ইতিমধ্যে ঘৰৰ লগতে ৰাস্তা পথো যথেষ্ট আমি নিৰ্মাণ কৰিছোঁ। ইতিমধ্যে ডিগবৈ সমষ্টিটোত 276টা ৰাস্তা সম্পূৰ্ণ প্ৰকৃত কৰি ৰাইজৰ কাৰণে আনুষ্ঠানিকভাৱে মুকলি কৰি দিছোঁ। বহু আঁচনি আছে, আপোনালোকে দেখিছে। আৰু এই গোটেই কথাখিনি বিশেষকৈ এতিয়া আমি আছোঁ পানীখোৱা গাঁও পঞ্চায়তত, আৰু এই পানীখোৱা গাঁও পঞ্চায়তত আমি প্ৰায় 200তকৈ অধিক ঘৰ এই বৰ্ষটোত আমি নিৰ্মাণ কৰা হ'ব। আজি অকল এই পঞ্চায়তটোতে 50টা গৃহ আজি আনুষ্ঠানিকভাৱে মুকলি কৰিম। তাৰ বিশেষকৈ এই ঘৰখিনি কম সময়ৰ ভিতৰত নিৰ্মাণ কাৰ্যত সহযোগ কৰাৰ কাৰণে আমাৰ সভানেত্ৰী ডিগবৈ সমষ্টিটোৰ বগাপানী, টিংৰাই, পানীখোৱা, হানচৰা, হাবজান এই পঞ্চায়তকেইখনত আমি 111টা প্ৰধানমন্ত্ৰী আৱাস গৃহ সম্পূৰ্ণ নিৰ্মাণ হৈছে। আৰু আমি আজি হিতাধিকাৰীক আনুষ্ঠানিকভাৱে গতাই দিছোঁ। আৰু এই মুহূৰ্তত মই সকলোকে ধন্যবাদ জনাম। আৰু আমাৰ মাজত ভিডিঅ' আছে, তাৰপাছত পঞ্চায়ত প্ৰতিনিধিসকল আছে, সকলোকে ধন্যবাদ জনাইছোঁ। খুব কম সময়ৰ ভিতৰত তেখেতসকলে প্ৰধানমন্ত্ৰী আৱাস গৃহ ঘৰটি খুব আটোমটোকৈ নিৰ্মাণ কৰি দিছে। আৰু যিসকল এতিয়াও ঘৰ পাবলৈ সক্ষম হোৱা নাই, যিসকল গৃহহীন, তেওঁলোকক অতি শীঘ্ৰে ঘৰ দিয়াৰ ব্যৱস্থা কৰা হ'ব। যোৱা বৰ্ষতো আমি একেদিনাখনে 103টা ঘৰ মুকলি কৰিছিলোঁ, আজি 111টা হ'ব। তাৰ দুণ্ডুৱা সমষ্টিটো 24টা আছে, প্ৰায় 135টামান ঘৰ আমাৰ আজি আনুষ্ঠানিকভাৱে মুকলি কৰিম। গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়া,